নমস্কাৰ আমাৰ সকলোকে মই হেল্পাৰ ডিফেনলে স্বাগতম জনাইছো তো আজি ভিডিঅ' মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম এখন স্পেশাল এফিডেভিট থাকে ইশান উদয় স্কলাৰশ্বিপৰ কাৰণে সেই স্পেশাল এফিডেভিটখন সকলোকে নয় কথা যেনেকৈ ধৰক এই স্পেশাল এফিডেভিট কোম্পানী কেনেকৈ বনাব লাগে ইয়াত কি লিখা থাকে আপোনালোকে ফৰ্মেটটো ক'ত পাব কিমান খৰচ হয় সকলোখিনি কথা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম যাতে আপোনালোকে এইখন ৰিলেটেড কোনো ধৰণৰ কনফিউজন নাথাকে আৰু এইখন অতি কম খৰচত সঠিকভাৱে বনাব পাৰে তো আমি পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ নতুন প্ৰথম কথা হৈছে এইখন মোটাত আছে এখন মোৰ নিজৰে ফৰ্মেট যেতিয়া মই এখন 19ত বনাইছিলো অৰ্থাৎ মই যেতিয়া ৰিনিউৱেল কৰিছিল তেতিয়া বনাইছিলো মোটাত টোটাল তিনিখনেই আছে যোনখন মই ফাৰ্ষ্ট এপ্লাই কৰোঁতে বনাইছিলো এবাৰ ৰিনিউৱেল কৰোঁতে বনাইছিলো আকৌ এবাৰ মই 5th চেমৰ ৰিনিউৱেল কৰোঁতে বনাইছিলো তো টোটাল তিনিখন আছে মোটাত গোটেইখন একেই আচলতে ক'বলৈ গ'লে সিম্পলি আপোনালোকে এইখন আপুনি কিয় বনাব লাগে আৰু ক'ত বনাব পাৰিব তো সিম্পলি এই যোনখন স্পেশাল এফিডেভিটখন সেইখন আপুনি বনাব পাৰিব নিজৰ ডিষ্ট্ৰিক্টৰ যোনখন কোড আছে কোডত বনাব পাৰিব তো এতিয়া আমি কথা হৈছে যে এই যোনখন স্পেশাল এফিডেভিটখন সেইখন আপোনালোকক কিয় লাগে বা আপোনালোকক ধৰক এইখনৰ কাম কি হয় তো সিম্পলি যেতিয়া আপুনি এনএছপি আণ্ডাৰত ইশান উদয় স্কলাৰশ্বিপ এপ্লাই কৰিব বাকি স্কলাৰশ্বিপৰ ক্ষেত্ৰত এইখন এফিডেভিটৰ কোনো প্ৰয়োজন নাই যেতিয়া আপুনি ধৰক ইশান উদয় স্কলাৰশ্বিপ এপ্লাই কৰিব ইশান উদয়ৰ বাহিৰে বহুত স্কলাৰশ্বিপ আছে এনএছপি আণ্ডাৰত নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰত এছচি কাষ্টৰ কাৰণে আছে এছটি কাষ্টৰ কাৰণে আছে ওবিচি কাৰণে আছে মাইনৰিটিজৰ কাৰণে আছে বা এনইআৰ স্কলাৰশ্বিপ আছে এনইচি স্কলাৰশ্বিপ আছে তো বিভিন্ন স্কলাৰশ্বিপ আছে কিন্তু সেই সকলোবিলাকৰ ক্ষেত্ৰত এইখনৰ প্ৰয়োজন নাইকিয়া কেৱল আপুনি ইশান উদয় স্কলাৰশ্বিপ যেতিয়া এপ্লাই কৰিব তেতিয়াহে আপুনি এখন বনাব লাগে কিয় বনাব লাগে সেইটো মেইন কাৰণটো হৈছে যে ইশান উদয় স্কলাৰশ্বিপৰ যোনটো গাইডলাইনছ আছে তাতে লিখি দিয়া হৈছে যে আপুনি ইশান উদয় স্কলাৰশ্বিপ এপ্লাই কৰিবলৈ হ'লে আপুনি এখন প্ৰুফ দিব লাগিব যে আপুনি বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰা নাই আৰু সেই প্ৰুফটোৰে মানে সেই প্ৰুফটো দিবলৈ গ'লে আপুনি এইখন বনাবলগীয়া হয় এখন এফিডেভিট হয় যোনখন আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টৰ কোৰ্টৰ পৰা বনাবলগীয়া হয় যে আপুনি বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰা নাই বুলি আপুনি সাইন কৰি দিয়ে ধৰক আপোনাৰ ফালৰ পৰা এখন ভেৰিফিকেশ্যন দি দিয়ে যে আপুনি বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰা নাই সেইকাৰণে আপুনি এইখন বনাবলগীয়া হয় টেম্পুখন আজিও আহি গ'ল তো সেইকাৰণে এইখন বনাবলগীয়া হয় এইখন তেতিয়া কি লিখা থাকে বিশেষকৈ সিম্পলি এখন কোৰ্টৰ ফালৰ পৰা দিয়া ধৰক প্ৰুফ ক'ব গ'লে এফিডেভিট এখন এটা বস্তু লিখা থাকে যে এই যোনজন কেণ্ডিডেট হয় সেই কেণ্ডিডেটজন এড্ৰেছটো এইটোৰ হয় আৰু এই কেণ্ডিডেটজনে এইটো কলেজ এখন কলেজত পঢ়ি আছে আৰু এই কেণ্ডিডেটজনে যে বেলেগ কোনো স্কলাৰশ্বিপ এপ্লাই কৰা নাই সেইখিনি বস্তু সিম্পলি এইটো লিখা থাকে এই যোনখন এফিডেভিট থাকে সেই এফিডেভিটখন লিখা থাকে এই এফিডেভিটৰ ফৰ্মেটটো আপোনালোকে ক'ত পাব সেইটো যদি মই কোৱেশ্যন আছে সিম্পলি এই যোনখন এফিডেভিটৰ ফৰ্মেট সেই ফৰ্মেটটো লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ নহ'লে আপুনি সিম্পলি গুগলত যদি NXR 4 বুলি মাৰে তেতিয়া আপুনি এই যোনখন এফিডেভিট আছে সেই এফিডেভিটখনৰ ফৰ্মেটটো পাই যাব ডেছক্ৰিপশ্যনটো মই লিংক দি দিছোঁ আপুনি তাত ক্লিক কৰি পেলাই এই ফৰ্মেটটো ডাউনলোড কৰিব পাৰে আৰু সেই ফৰ্মেটটোৱে আপুনি কোৰ্টত লৈ গৈ পেলাই সেই ফৰ্মেটটোৰ মতে আপুনি কোৰ্টত গৈ পেলাই এখন এফিডেভিট বনাব লাগিব যোনখনক কোৱা হয় স্পেচিয়েল এফিডেভিট মানে ধৰক NXR 4 বুলি কোৱা হয় আমি কওঁ স্পেচিয়েল এফিডেভিট ফৰ ইশান উদয় স্কলাৰশ্বিপ তো সেইখনে আপুনি বনাব লাগিব যে আপুনি বেলেগ স্কলাৰশ্বিপ এপ্লাই কৰা নাই বুলি সেইখন বনাব লাগিব এতিয়া আপুনি কোৰ্টত এফিডেভিট কেনেকৈ বনাব লাগে সেইটো যদি নাজানে সিম্পলি মই এটা ভিডিঅ' বনাই থোৱা আছে সেই ভিডিঅ'টো আপুনি চালে গম পাব যে এখন এফিডেভিট কেনেকৈ বনাব লাগে কোৰ্টত গৈ পেলাই এইখনক লৈ পেলাই আৰু কেইটামান কথা আছে যে এই যোনখন আপোনালোকৰ স্পেচিয়েল এফিডেভিট বনাব সেইখন 50 টকীয়া দলিলৰ ওপৰত হ'ব লাগিব 50 ওপৰত নহয় 50 টকীয়া বা 50 টকীয়া দলিলৰ ওপৰত হ'ব লাগিব অৰ্থাৎ যদি আপুনি 20 টকীয়া দলিল বনাই 10 টকীয়া দলিল এখন দলিল পেপাৰ আছে মোৰখন 100 টকীয়া হয় যদি আপুনি 10 টকীয়া বনাই 20 টকীয়া বনাই তেনেকুৱা নহ'ব আপোনাৰ হয়তো 50 টকীয়া দলিল হ'ব লাগিব নহ'লে 100 টকীয়া দলিল হ'ব লাগিব এই দুখনতে আপুনি বনাব পাৰে অৰ্থাৎ 50 টকা ওপৰ লাগে বা 50 টকা সমান দলিল পেপাৰ হ'ব লাগে তেতিয়াহে আপোনাৰ এখন খাটিব যদি আপুনি ধৰক 20 টকা তলত বনাই বা 50 টকা তলত বনাই 20 টকীয়া বনাই তেনে আপোনাৰ যোনখন এফিডেভিটখন থাকে সেইখন ৰিজেক্ট কৰি দিয়া হয় বাকি এখনৰ বিষয়ে জানিবলগীয়া একো নাইকিয়া কিয় বনাব লাগে সেইটো গম পালেই যে ইশান উদয় স্কলাৰশ্বিপ এপ্লাই কৰিবলৈ আপুনি বনাবই লাগিব ফৰ্মেটটো ক'ত পাব সেইটো গম পাই গ'ল আৰু লগতে ইয়াত কি লিখা থাকে সেইখিনি মই আপোনাক ভালকৈ কৈ দিলোঁ বনাব কাৰ নামত লাগে বনাব নিজৰ নামত লাগে কিন্তু আপোনাৰ পেৰেণ্টছে ছিগনেচাৰ কৰিব লাগিব এই ফৰ্মেটটো চালে আপুনি গম পাই যাব যে ফৰ্মেটটোত কেনেকৈ লিখা আছে বাকি প্ৰচেছটো এফিডেভিট বনোৱাৰ প্ৰচেছটো সেইটো ওপৰতো মই ভিডিঅ' বনাই থোৱা আছে আপোনাক সেই ভিডিঅ'টো চালে সম্পূৰ্ণ প্ৰচেছটো গম পাব যে এফিডেভিটখন কেনেকৈ বনাব লাগে তাত মই এইখন মেনশ্যন কৰা নাই এনেকুৱা এফিডেভিট কেনেকৈ বনাব লাগে সেই ভিডিঅ'টো মই বনাই থোৱা আছে বাকী এইটো ভিডিঅ' মেনশ্যন আছিল আপোনালোকৰ স্পেচিয়েল এফিডেভিটৰ বিষয়ে মই কৈ দিবলৈ চেষ্টা কৰিলোঁ যে এইখন ৰিলেটেড সকলোখিনি কথা যে আপোনালোকে কেনেকৈ বনাব লাগিব কিমান এমাউণ্ট লাগে কিয় বনাব লাগে সেইখিনি আৰু বাকী ভিডিঅ'খন সকলোকে ধন্যবাদ যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব সকলোৱে সদায় দিব আৰু বুজা থাকিলে তুমি কমেণ্ট কৰি দিব পাৰিব মই কমেণ্ট কৰি দিবলৈ চেষ্টা কৰিম তো আপোনালোকে জয়